Namaskar, after Express Studio, Prospita Goswami. BJP neta Lachit Gogoi atok kora hoise. Ekhon sabhar pora atok kora hol Lachit Gogoi. Mahmora Kosumarir pora atok hoise Lachit Gogoi. Soraideo arokhir sahajogot Diphu arokhi atok korise neta janok. Ekhon boxing khel udbodhoni onusthanoloi joar somoyote atok kora hol. Atok korie Lachit Gogoi anile Diphu loi. SP Sanjib Khoikiai gusor torisil Gogoi biruddhe. Sanjib Khoikia, Karbi Anglong jilar SP. Audio clip viral hoar pisote atok kora hoise Lachit Gogoi. Milan Burhaguhar Hote Bartalab Hosil Viral, Phonod SP, Sanjib Khoikiai Toka, Diar Kota, Ule Kurisil, Tarpisote SP, Sanjib Khoikiai Diphu Thana, Disil Azahar, BJP, OBC, Morsa, Raji Upohabati, Lachit Gogoi. Punabajanasu, J. Lachit Gogoi Gatokora Hose, BJP Nata, Lachit Gogoi, Econ Hobhar Prato Kora Hose, Mahmora Kosumai Prato Hose, Lachit Gogoi, Soraidi Waroki Hosgo, Diphu Waroki, Natazona Gatokorise. এখন বক্সিং খেল উদ্বোধনী অনুষ্ঠানলৈ যোৱাৰ সময়তে আটক কৰা হ'ল Lachit Gogoi আৰু আটক কৰি এই ডিফুলৈ লৈ অনা হৈছে Lachit Gogoi এছপি সঞ্জীৱ ফয়কিয়াই গুছৰ তৰিছিল গগৈৰ বিৰুদ্ধে সঞ্জীৱ ফয়কিয়াই কাৰ্বি আংলং জিলাৰ এছপি আৰু অডিঅ' ক্লিপ ভাইৰেল হৈছিল আৰু তাৰ পিছতে বৰ্তমান Lachit Gogoi আটক কৰা হৈছে মিলন বুহাৰ ঘৰৰ হতে বাৰ্তালাপ কৰিছিল আৰু সেই বাৰ্তালাপে ভাইৰেল হোৱাৰ পিছতে আটক কৰা হৈছে Lachit Gogoi, phone on SP Sanjib Khoikiai Toka, Diar Kota, Ule Kurisil, Lachit. এটা voice file আমি circulate হোৱা পৰিলক্ষিত হৈছে আমাৰ এই voice file টোত SP Karbi Anglong, SP Gulaghatকে আদি কৰি কাবাক কাবাক কিবা পইচা দিয়াৰ কথা তেওঁলোকে কৈছে আৰু দুজন মানুহৰ কথোপকথন আহিছে আৰু কিছু senior political leadersৰ নাম তেওঁলোকে ইতিমধ্যে তেওঁলোকে লৈছে গতিকে আমাৰ এটো এটা হৰজন্ত বুলি আমাৰ ফন্দে হৈছে এই হৰজন্তটো উদ্ঘাট কৰিব কাৰণে এটা ইতিমধ্যে গোচৰ ৰুজু কৰিছো আৰু আমি তদন্ত পৰ্যায়ত আমি কি ডেভেলপমেণ্ট আপোনাক জনাম গোচৰটো আমি ডিফু পিএছত ৰেজিষ্টাৰ কৰিছো এতিয়া আমি কোনো ব্যক্তি তাত লিখা নাই কাৰণ এই কনস্পিৰেসিটো কোন আছে কাৰণ ভয়েস ফাইলটো আহিছে কাৰ পৰা আহিছে কোন মিডিয়া হাউছে পাবলিশ কৰিলে তেওঁলোকক আমি অনুৰোধ জনাম যে তেওঁলোকে কোন চৰ্চৰ পৰা পাইছে তেতিয়া আমি গম পাম যে এইটো আৰু কনফাৰ্ম কৰিব পাৰিম এনে দুজন মানুহৰ কথা কথা তেওঁলোকৰ ফটো দিছে যদি তেওঁলোক নহ'ব এইটো যেতিয়ালৈকে কনফাৰ্ম নহয়লৈকে গম নাপাওঁ সেই ভয়েস ফাইলটো কনফাৰ্ম কৰিব লাগিব গতিকে এইটো চাইণ্টিফিক প্ৰচিডিউৰ আছে ক'ত পোষ্ট কৰিব লাগিব তাৰপিছতে আমি ফলে Lachit Gogoi আৰু মিলন বুঢ়া ঘৰ ফোনত এছপি সঞ্জীৱ খৈকিয়াক ধন দিয়াৰ কথা কি কৈছিল শুনি লওঁ আহ আৰু হাই দিবেন হেৰি জনাইছো যে আৰক্ষী সেই কথা উল্লেখ কৰিছে যে কিছু টকাৰ লেনদেনৰ কথা ইতিমধ্যে ভাইৰেল হৈ পৰিছিল সেই অডিঅ' ক্লিপত যিটো ইতিমধ্যে ভাইৰেল হৈ পৰিছে আৰু ইতিমধ্যে বিজেপি নেতা Lachit Gogoi এখন সভাৰ পৰা আটক কৰা হৈছে মাহমৰা কচুমাৰীৰ পৰা আটক হ'ল Lachit Gogoi চৰাইদেউ আৰক্ষীৰ সহযোগত ডিফু আৰক্ষীয়ে ইতিমধ্যে নেতাজনক আটক কৰিছে এখন বক্সিং খেল উদ্বোধনী অনুষ্ঠানলৈ যোৱাৰ সময়তে Lachit Gogoiক আটক কৰা হৈছে আৰু আটক কৰি Lachit Gogoiক ডিফুলৈ লৈ অনা হৈছে এছপি সঞ্জীৱ খৈকিয়াই গোচৰ ৰুজু কৰিছিল গগৈৰ বিৰুদ্ধে যিহেতু টকাৰ লেনদেনৰ কথা ভাইৰেল হোৱাৰ পিছতেই অডিঅ' ক্লিপ ভাইৰেল হোৱাৰ পিছতে তেওঁক ইতিমধ্যে আটক কৰা হ'ল মিৰল বুঢ়াগোহাঁইৰ সৈতে বাৰ্তালাপ হৈছিল ভাইৰেল আৰু ফোনত এছপি সঞ্জীৱ খৈকিয়াক কিছু টকা দিয়াৰ কথা উল্লেখ কৰা হৈছিল আৰু ফলাইন আছে অধিক জনাবলৈ নিৰ্মল থাবা আপোনাৰ পৰা অধিক জানিব বিচাৰিছো এখন ভয় ইতিমধ্যে যিটো ডিফুলৈ Lachit Gogoiক লৈ অনা হৈছে হয় ৰশ্মিতা হয় বৰ্তমান আমি সবিশেষ আমি আৰক্ষী অধীক্ষক কাৰ্বি আংলং আৰক্ষী অধীক্ষকৰ পৰা গম পোৱা মতে আমাৰ পুৱাই চৰাইদেউৰ আৰক্ষীৰ সহযোগক পুৱাই 6:30 বজাত Lachit Gogoi আটক কৰি আমাৰ বৰ্তমান ডিফু থানালৈ সোধপোছ চলি আছে বৰ্তমান সোধপোছ তাকে আৰক্ষীৰ জনোৱা মতে যে আমাৰ Lachit Gogoiলৈ গোটেইখিনি যোনখিনি অভিযোগ উঠিছে সেই অভিযোগবোৰ গোটেইখিনি অসত্য বুলি এখেতে কয় আৰু সেই তাৰ Lachit Gogoiলৈ যোন ঘটনাত এই জড়িত এই বাৰ্তালাপত যোন এখেতৰ লগত জড়িত এই সোধপোছ চলি আছে আৰু তাৰ জড়িত থকা মানুহক অতি শীঘ্ৰে আটক কৰা হ'ব বুলি আমাৰ এছ পি কাৰ্বি আংলং অধীক্ষক সঞ্জীৱ খৈকিয়াদেৱে জানিবলৈ অৰ্থাৎ Lachit Gogoi নিজ মুখে অস্বীকাৰ কৰিছে সকলো অভিযোগ হয় এই Lachit Gogoi যদিও এই অস্বীকাৰ কৰিছে তেতিয়া তাৰ
আরো কোনোবা এজন আমার যোন লগত জড়িত আছে লাচিত গগৈ যোন জড়িত আছে সদস্যক এইখিনি গোটেইখিনি লগত জড়িত আরক্ষী অধিকাৰ কিন্তু হে ফোন টেপিংৰ সন্দৰ্ভত কি কয় তেওঁ যেটো হেয়া তেওঁৰে কণ্ঠ আছিল হয় গোটেইখিনি অপত্য বুলি কৈছে আৰক্ষী অধিকাৰ আৰু সেই যোনজন ব্যক্তি তাক যদি অতি শীঘ্ৰে আটক কৰা হ'ব বুলি জনা গৈছে হয়তো কিছু সময় পিছতে আৰক্ষী সংবাদ সম্বোধন কৰিব আৰু তাতেই কেনেদৰে আচলতে এই সমগ্ৰ বিষয় বা তদন্ত প্ৰক্ৰিয়া অব্যাহত আছে সেই সন্দৰ্ভত অধিক তথ্য লাভ কৰা যাব আৰু এই মুহূৰ্তত প্ৰদীপ গগৈ আছে অধিক জনাবলৈ প্ৰদীপ এই সমগ্ৰ ঘটনাৰ সন্দৰ্ভত শেহতীয়া কি কি আপডেট আপুনি লাভ কৰিছে প্ৰদীপ হয় এই ঘটনা ইতিমধ্যেই ৰাজ্য জোকাৰি গৈছে যিহেতু আটাচুৰ কেন্দ্ৰীয় সভাপতি মিলন বুঢ়াগোহাঁই আৰু এই বিজেপিৰ যুৱ অবিচি মৰ্চাৰ ৰাজ্যিক উপসভাপতি এই যিগৰাকী ইতিমধ্যে আটক হৈছে লাচিত গগৈ তেওঁলোকৰ সেই বাৰ্তালাপটোত ইতিমধ্যে আমি সকলোৱে জানিব পাৰিছে যে আচলতে কি ধৰণে তাত বাৰ্তালাপটোত সেই বাৰ্তালাপটোত আছিলে যে তেওঁ লাচিত গগৈয়ে মিলন বুঢ়াগোহাঁইক কৈছিলে যে ডিফু আৰু কাৰ্বি আংলঙৰ আৰক্ষী অধীক্ষকক 2.5 লাখ টকা আৰু গোলাঘাট আৰক্ষী অধীক্ষকক 2 লাখ টকা দিয়া বুলি লাচিত গগৈয়ে সেই বাৰ্তালাপটোত কৈছিলে আৰু এই গোটেই টকা লেনদেনৰ কথাটো সেই বাৰ্তালাপটোত স্পষ্ট হৈ পৰিছিলে যে কোনো চুপাৰী ব্যৱসায় কৰিবলৈ লৈছিলে আৰু সেই চুপাৰী ব্যৱসায় বাট মোকলাবলৈ এই ধৰণে টকা দিয়া বুলি সেই বাৰ্তালাপটোত উল্লেখ কৰিছিলে গতিকে এই ঘটনাটোৰ পিছতে ইতিমধ্যে সকলোৱে বুজিছেই যে আৰক্ষীয়ে এজাহাৰ কাৰ্বি আংলং আৰক্ষীয়ে গোচৰ ৰুজু কৰিছিলে আৰু সেই সন্দৰ্ভতে আটক কৰিছে শিৱসাগৰ সেই সন্দৰ্ভতে এইগৰাকী যিগৰাকী আছে লাচিত গগৈক মাহ মৰাৰ কচুমাৰীৰ পৰা আটক কৰিছে আৰু বৰ্তমান সোধা পোছা অব্যাহত ৰাখিছে বুলি আমি জানিব পাৰিছো আৰু ইপিনে যিগৰাকী মিলন বুঢ়াগোহাঁই যিগৰাকীও বৰ্তমান এই গোটেই ঘটনাৰ বিতৰ্কৰ অন্য এজন অভিযুক্ত এই মিলন বুঢ়াগোহাঁই সন্দৰ্ভটো মৰাণত বৰ্তমান আটাচুৰ এখন গুৰুত্বপূৰ্ণ বৈঠক আৰম্ভ হৈছে কেন্দ্ৰীয় সমিতিৰ এই বৈঠকত এই বিষয়টোৱে মূলত চৰ্চা প্ৰাধান্য লাভ কৰিব বুলি আমি জানিব পাৰিছো আৰু তাৰ পিছত কিছু সময় পিছত আটাচুৱেও এখন সংবাদমেল সম্বোধন কৰিব বুলি আমি জানিব পাৰিছো যি সংবাদমেলত এই বিষয়টো উত্থাপন কৰিব আচলতে তেওঁলোকে কমিটিখনে কি ধৰণে এই সিদ্ধান্ত গ্ৰহণ কৰিছে এই মুহূৰ্তত আৰু এতিয়া লাচিত গগৈ আৰু মিলন গগৈ মিলন বুঢ়াগোহাঁই তেওঁলোকে কথোপকথনত যিহেতু যথেষ্ট পৰিমাণৰ টকা দিয়াৰ কথা উল্লেখ কৰা হৈছে আৰু চুপাৰীৰ ব্যৱসায়ৰ বাবে এনেধৰণে 12 লাখৰ অধিক টকা দিয়া বুলি উল্লেখ কৰা হৈছে কিন্তু সকলো অভিযোগ বৰ্তমান লাচিত গগৈ নচ্ছাদ কৰিছে যদিও আৰক্ষীয়ে কিছু সময়ৰ পিছত এখন সংবাদমেল সম্বোধন কৰিব সকলো তথ্য জনাব ইফালে মিলন বুঢ়াগোহাঁইৰ সন্দৰ্ভতো অথচ হয়তো আন এক পদক্ষেপ গ্ৰহণ কৰিব সেয়া হয়তো কিছু সময়ৰ পিছতে আমি জানিব পাৰিম সেই কথা ইতিমধ্যে প্ৰদীপে উল্লেখ কৰিছে আৰু এই সন্দৰ্ভত আৰু কিছু সময়ৰ পিছতে নিউজ ডেস্কৰ পৰা আমাৰ সৈতে থাকিব ৰাজু বৰুৱা অধিক তথ্য আমি লাভ কৰিম তাৰ পূৰ্বে আমি লৈ লৈছো এতিয়া চমু বাণিজ্যিক বিৰতি